মৰ্ণিং আৰু মই ছবিয়ে পুনৰবাৰ স্বাগতম জনাইছোঁ ছবি পৰা চেনেললৈ। আশা কৰোঁ সকলো ভালেই আছে আৰু এতিয়া নতুন এটা ব্লগ আপোনালোকলৈ লৈ আনিছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া ৰাতিপুৱা 8টা বাজিছে আৰু তাকে কি কি কৰোঁ এতিয়া ব্লগ আৰম্ভ কৰোঁ। এতিয়া ৰাতিপুৱা ৰুটিৰ লগত খাবলৈ কিবা চব্জি ল'ম। চব্জি এতিয়া এইখিনি আলু পিঁয়াজ পটল আৰু কুন্দুলি কাটি ল'লোঁ। তাৰপিছতে এতিয়া কেৰাহীত তেল দিলোঁ। এতিয়া এইখিনি ভাজি লওঁ। ভাজি খাই বৈ আপোনালোকক আকৌ লগ পাই আছোঁ। এতিয়া অলপ কাম কৰিব লৈছোঁ, মানে অলপ ৰুমটো ঠিক ঠাক কৰোঁ, অকণমান চেঞ্জ কৰোঁ বুলি ভাবিছোঁ। নকৰিবাচোন দোস্ত। তাৰপিছতে এইফালে এইটো খালী কৰিলোঁ গডৰেজ, আৰু এইফালে কাপোৰখিনি উলিয়াই ল'লোঁ। তাৰপিছতে এতিয়া এইটো আগত কৰি লওঁ ৰ'ব। এইটো এইডোখৰ পৰা এইডোখৰত লৈ যাম, অলপ চাইডলৈ লৈ যাম, এনেকৈ চুকলৈ। তাকে এতিয়া পাৰোঁনে নোৱাৰোঁ ঠেলি ঠেলি নিব লাগিব আৰু দি লওঁ। আহাকে কৈ দিয়া। তোমালোকে চাই থাকা। গা ধুই ল'বা, তাৰপিছত খেলিবা। আহা আহা আহা। ৰাতি হওক ৰাতিপুৱা হওক, তাই এনেকৈ ভাত খাবলৈ বহি লয় ককাকৰ লগত। তাই আগত খালেও যিমান খালেও এনেকৈ বহি ল'ব বিচাৰে, সদায় এনেকৈ খায়। এতিয়াও এনেকৈ খাইছে, সেইটো কাৰণে আজি অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। আৰু আজি আহিলোঁ ঘৰত। ঘৰত আহিলোঁ কিয় সেইটো পিছত কৈ আছোঁ বাৰু। আৰু এইফালে তাই লগতে এই গৰমখনত, গেলা গৰমখনত এইটো পুতলাটো লৈ আহিছে। এইটো বোলে তাই চুনু মুনু লগতে লৈ আহে। এতিয়া ঘৰত আহিলোঁ কঁঠাল খাবলৈ। এতিয়া কঁঠাল খাওঁগৈ, ভাবিলোঁ আপোনালোককো দেখাই দিওঁ। গান এটা গাই দিলোঁ, কেনেকুৱা লাগিলে মোৰ গানটো ক'ব। কঁঠালৰ চেলেঞ্জ ভিডিঅ' এটা কৰিম বুলি ভাবি আছিলোঁ দেই। এতিয়া কঁঠাললৈ পোৱা নাই। কঁঠাল খালো আৰু গৰম কৰিছে, বতৰটো ঠাণ্ডা কৰিছে, গৰমো কৰিছে। কৰিবা নামা। এইফালে মায়ে দালি বনাই আছে, এতিয়া ভাত নেখাওঁ, কঁঠাল খাই উঠিছোঁ দে। তাৰপিছত দালি, এইখিনি দালি, মাছটো পুৰিছে নেকি, দালি চচত বনাইছে
আৰু আজি বনাব বলে কাৰৈ মাছৰ পুৰা পিটিকা তাৰ পিছত আৰু কিবা ভাজি আছে নেকি আৰু কি কি কৰো ইয়াত আজি আপোনালোকক দেখাই থাকিম ভিডিওটো হেকলকে চাই থাকিব মানে এ মা আকৌ মই ক'লো দেই মোৰ মুখখন ইমান বেয়া লাগিছে মানে এইফালে আজি গৰমত ক্লিপ মাৰি আহিছোঁ মানে কিবা টকলা টকলা লাগিছে মাক ক'লো মানে মোৰ মুখখন আজি ইমান বেয়া লাগিছে টকলা টকলা লাগিছে ভিডিঅ'টোত মায়ে কৈছে কি মোৰ সেইটো আকৌ ভিডিঅ'টো কৰি থাকোঁতে কেলে কৈ দিছে তাৰপিছত সেইখিনি দালি তেল মাৰিব লৈছে আৰু কি কি কৰোঁ দিনটো দেখাই থাকিম আপোনালোকক ইয়াতে তাৰপিছত গধূলি টাইমত যামগৈ সেই তেতিয়ালৈকে কি কি কৰোঁ দেখাই নাযাবা হা বাহিৰলৈ নাযাবা হা সোমাই আহা আইতা তিতি এটা আনিছে ব্লেড নলয় এতিয়া ব্লেড নলয় ইয়াত নালাগে এই কাটিব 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 এতিয়া এইয়া এই দেহা হয় এইটো ইচ কাটিলে এবাৰ কাটিছিলে নাই তেজ ওলাইছিলে যে হাত কাটি নিব নালাগে চিকা কাটি নিব নামি আহা কাটিবলে এতিয়া আপোনালোকলৈ এটা ৰেচিপি আগবঢ়াইছোঁ এইটো ৰেচিপিত মই ব্যৱহাৰ কৰিছোঁ এতিয়া তেলত পাঁচফোৰণ ফুটাই লৈছোঁ আৰু ৰচুন ফুটাই লৈছোঁ এতিয়া ইয়াতে দিছোঁ মিহিকৈ কাটি লোৱা ৰঙালাও আগখিনি আৰু দিছোঁ আলু সোৱাদ অনুসৰি নিমখ হালধি দি ল'ব আৰু গোটেইখিনি ভালদৰে মিলাই ঢাকন দি ল'ম এবাৰ ঢাকন দি লোৱাৰ পিছত ঢাকন উঠাই আকৌ মই বিলাহীখিনি দিলোঁ বিলাহীখিনি অকণমান সিজাই ল'ম ভাজি কিনি আকৌ বিলাহীখিনি হেতাৰে অকণমান ভাঙি ভাঙি দিম সেনেকৈ ভাঙি ভাঙি দিলে মানে গলি যায় সোনকালে এনেদৰে আলু সিজালৈকে ভাজি থাকিম আলুখিনি যেতিয়া সিজিব ইয়াতে পানী দি দিম অকণমান এয়া পানী দি দিছোঁ আকৌ আলুখিনি অকণমান সিজিব বাকী আছে সেইটো কাৰণে অকণমান পানী দি আলুখিনি সিজাই লৈছোঁ এই আলু সিজিব ধৰিছে দেখিছেনে এতিয়া ইয়াতে দিছোঁ পিঠাগুড়িখিনি পিঠাগুড়ি মই এমুঠি লৈছিলোঁ আৰু এইখিনি লগে লগে ডাঠ হৈ আহিছে দেখিছেনে আৰু ইয়াতে দি দিম পানী আৰু পানীটো জোখত দি দিম যাতে উতলি কিনি পানীটো জোখত ৰখাব পাৰোঁ সেই তেনেকৈ দি দিম এতিয়া উতল আহি আছে ইয়াতে অকণমান কালাৰটো উঠিবৰ কাৰণে কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ এতিয়া ইয়াতে পানী দিলোঁ এতিয়া ভালদৰে উতল আহিবলৈ দিম গোটেইখিনি ভালদৰে উতল অহাৰ পিছত গেছটো অফ কৰি দিম এয়া হৈ গৈছে উতল আহি জোখত ৰখাই ল'লোঁ গেছ অফ কৰি দিলোঁ আৰু কেনেকুৱা লাগিলে ৰেচিপিটো আপোনালোকে জনাবলৈ নাপাহৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ